হ্যালো ফ্রেণ্ডছ, ৱেলকাম টু মাই চেনেল। কি খবৰ আপোনালোকৰ? আজি ভাবিলোঁ দিনটোৰ ৰুটিনখিনি আপোনালোকক দেখাওঁ, আৰু এয়া দুপুৰ ৰাতিপুৱা স্কুললৈ বুলি লৈ ওলাই আহিলোঁ। তাই স্কুলত আহি সদায় নাটক স্কুলত নোসোমায়, কিন্তু পিছত ধুনীয়াকৈ থাকে আৰু তাই। নালাগে বোলা, খোলাচোন, অৰাণ্টিলৈ নাযা বোলা, মই লৈ যাম বোলা। ব্লু কালাৰ অঁ দিয়া কৰা, ইয়াতে দিয়া, এনেকে দিয়া। আৰু এটাইক থৈ আহি ইপিনে মাছ বহাই দিছোঁ ভাজিবলৈ, আৰু এইপিনে ফুলকবি, একদম অবতৰীয়া ফুলকবি, কেতিয়াবা খাই ভাল লাগে বাৰু। আৰু এইপিনে মই জুচ বনাবলৈ মোৰ কিবাকিবি সৰঞ্জাম ৰেডি কৰিছোঁ। এয়া বিট, আপেল আৰু কেৰট দিছোঁ। এয়া ধুনীয়াকৈ গোটেইখিনি ব্লেণ্ড কৰি ল'ম, আৰু এয়াত জুচ হৈ গ'ল। খাবলৈ ইমান টেষ্টি নহয়, কিন্তু হেল্থ বেনিফিট বহুত আছে। আৰু এয়া তাইক আনিবলৈ যাবলৈয়ে হ'ল। দুযোৰ কাপোৰ আছিল নিচিলোৱাকৈ আনি থোৱা, কেতিয়াবাৰে ভাবিলোঁ চিলাই আহোঁ আজি। তাই স্কুলত যাওঁতে দোকানখন ৰাস্তাত পাওঁ, সেইকাৰণে আৰু দিনটো একো ৰেকৰ্ডিঙে কৰা নহ'লে গধূলি। হামাই কেনেকুৱা কৰে, এদি কি কৰে, তুমি হামাই কেনেকুৱা কৰে, ক'ত কৰ, ৰবা তুমি নাজানা মই কৰি, তুমি কোৱাচোন হামাই কেনেকুৱা কৰে। এইটো কি লৈ আছা হাতত তুমি? বাদাম। বাদাম খোৱা, বাদামটো কিয় হাতত লৈ আছা? আৰু এয়া তাইৰ কথাটো কেতিয়াও শেষ নহয়। তাৰ মাজতে মই আহি ভাবিলোঁ কি ভাত বনাওঁ ৰাতিৰ কাৰণে। এয়া ফ্ৰিজটো খুলি দেখিলোঁ কলডিল এটা আছে, ভাবিলোঁ যে কলডিলৰ ভাজিকে বনাওঁ। আৰু এইপিনে দালি ধুই দালিখিনিও পাতি দিওঁ, লগতে কলডিল কাটো মানে দালিখিনি হৈয়েই যাব। আৰু তাই যিহেতু, দুগুই যিহেতু কলডিল নাখাব পাৰে, তাইৰ কাৰণে দালিতে দুটা আলু কাটি দিলোঁ। আৰু এইপিনে মোৰ দালিৰ হুইচেলো আহি গ'ল, গেছ বন্ধ কৰি দিলোঁ। আৰু এইপিনে কলডিলো ধুনীয়াকৈ কাটা হৈয়ে গ'ল। বনাই থাকোঁতে ভাবিছিলোঁ ধুনীয়াকৈ থালিখন পৰিৱেশন কৰি দেখুৱাম, কিন্তু ধৈৰ্য নাথাকিল আৰু ৰাতিলৈকে বেঙেনা পিটিকা, কলডিল, দালি, ভাত আৰু ভোট জলকীয়া লগত আচাৰ। হেল্ল' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্তি কৰিলোঁ। ভিডিঅ'টো চাই যদি ভাল পালে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।